এই ইউটিউবার তোমার মৃত্যু হোক স্কাইলর্ড বলে ভালো করে শু বইলার স্যার তো হ্যালো গাইজ, মই বলো আপনাদের কাছে আছে ভাই ভাই আছো আমি ইউটিউব চ্যানেল। তো গাইজ বর্তমান বাজে 10টা আর বর্তমান মই উঠি এনে মুখ সুখ ঠিক পুরা ক্লিয়ার শার্ট টার্ট পিনছো। এটা কলেজক যাম, কলেজক যাই আজি ফ্রেন্ডসর মিটিং হব। সো আপনাদের চাই থাকক, আজি পুরা ধামাকা হব একদম। তাকে ফ্রেন্ডসর কারণে অল্প এনেম করি আছে প্রিন্সিপালে, কিন্তু যদি নহয়ে এবার দেখা হব আপনাদের। কলেজর পা আহিলো, মানে কলেজর অল্প কিবা গন্ডগোল হল, সেইকাৰণে আৰু ভিডিঅ' বনোৱা নহ'ল। মনটো অলপ বেয়া লাগি আছে, মানে ষ্টুডেণ্টৰ লগত নহয় আৰু এনে আৰু শিক্ষকৰ লগত অলপ প্ৰিন্সিপালৰ লগত অলপ নেটৰ কাৰণত কি হ'ল এই ফেচৰ কাৰণে স্কুল নামটো মানে টাইম নাই, মই ওচৰ ফেচ পাই পাই লাগিব। চ' এনেকৈ অলপ বেয়া লাগি আছে মনটো। কলেজত ভিডিঅ' নবনালোঁ আৰু কালি আৰু বনাম। চ' আজি ঘৰৰ লাইফষ্টাইলটো চাই থাকোঁ। জাষ্ট এটা কথা গম পালোঁ, মানে মই কলেজৰ পৰা আহিলোঁ এইকেনে মানে কাপোৰ খোলাই নাই মোৰ, মানে ইউটিউব ভিডিঅ' কিবা এটা চাই থাকোঁতে মই ইউটিউবত যাওঁ। তাৰপিছত গম পালোঁ যে মানে এজন বিশেষ মানে ইউটিউবাৰ এজনৰ মৃত্যু হ'ল স্কাইলৰ্ড বুলি, মানে গেমাৰ আছিল। যদি আপোনালোকে চিনি নাপায় আপোনালোকৰ স্ক্ৰীণত মানে ফটোটো আহি আছে, এইজনে স্কাইলৰ্ড। চ' তেখেতে মানে ৰাইডত গৈ আছিল আৰু ট্ৰাকত মানে এক্সিডেণ্ট হ'ল, ট্ৰাকতো ৰাইডৰ মৃত্যু হ'ল। চ' আমি সকলোৱে মানে তেখেতৰ চিৰশান্তিৰ বাবে প্ৰাৰ্থনা জনাইছোঁ আৰু মই আল্লাহ ভগৱানৰ ওচৰত মানে দোৱা মাগিছোঁ যাতে তেখেতে জান্নাত নচিব হয়। সেইটো এইয়ে আৰু দুদিনীয়া জীৱন, আজি আছোঁ কালি নাই। কিমান কষ্ট কৰিছিল বা কিমান ষ্ট্ৰাগল কৰিছিল বা এই চেনেলটোৰ কাৰণে, তেহেঁতৰ মাক বাপেকে বা কিমান কষ্ট মানে কিমান ভাবিছিল বা কিমান কষ্ট কৰিছিল তেখেতৰ কাৰণে। চ' মৃত্যু হৈ গ'ল, একো নাই এতিয়াৰ তো হবই, এইটো জন্ম মৃত্যু থাকে বাৰু, একাৰণ জানা আমি একদিন মৰিম আৰু, এয়া আৰু জীৱন। আজি আছোঁ কালি নাই, ঠিক আছে বাৰু চাই থাকক। তো যেতিয়া আমি যাই আছোঁ মানে আমাৰ অবিনাশ ভাইৰ কামত যাই আছোঁ, তেওঁ বোলে বেংকত যাব। চ' তো কলেজতে আছিল, কলেজৰ পৰাই মোক কল কৰিল যে আবুল ভাই বেগখন লৈ আহ কলেজক লৈকে, এই বেংকত যাওঁ কিবা এটা কামত। চ' যাই আছোঁ, চাই থাকক আপোনালোকে। চাওক না কি ধুনীয়া একদম ৰাস্তা, ন একদম ক্লিন, ইমান ধুনীয়া ৰাস্তা। চাই থাকক গাইজ, বৰ্তমান ভাল কৰিছোঁ ব্ৰইলাৰৰ চাল ভাল পাওঁ, মানে ব্ৰইলাৰৰ চালৰ খাই না খাওঁ, আমি খাওঁ ভাল লাগে, খাই বেঙেনা দি ৰান্ধিব লাগে, একদিন খাই যাব খাই মজা লাগে খাই। তো ব্ৰইলাৰৰ চাল আনিলোঁ, এনে ফ্ৰী টাইম চুগৰো আনি কিনে এইবিলাক চব খেলোঁ, পাখা চাখা গৰম মাৰি দি খেলাই কিনে এতিয়া মানে পুচু চালখন পুৰি কিনে এতিয়া বেঙেনা দি ৰান্ধিম আৰু। বেঙেনা নহ'ব বাৰু আৰু বেঙেনাৰ ক'ত সেই উঠাত দেৰি হৈছে, ডিউটিও যাব লাগে, এতিয়া বঢ়িয়াকৈ কুটিম, কুটি কেনে কৰবি এই জীৱন আৰু চাল তাল খাই মৰি যাওঁ দেই জীৱন আৰু কিনো কৰবি, আমি খাই খাব নাপাওঁ মানুহ, আমি ক'ত খা খাবি ক'ত খাই খাবি
আর যদি চ্যানেল নতুন কে আছে সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে দিব তেতিয়া
জয় অসম, লগ পাই আছো অন্য এটা ভিডিওত। তো গাইজ মৰম দিব, আশা থাকিল।